PFI is a genuine, social organization. PFI Khomorthon, Ahomore Goreki Bidhayakor. PFI Netak, Gaptar or Birotita. Kyo PFI Khomorthon Korise, Aminul Islam. দেখৰ বিভিন্ন প্ৰান্তত নিয়া আৰু ইডিয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে কেইবাগৰাকীও পিএফআই নেতা গ্ৰেপ্তাৰ কৰা পিএফআই নেতাসমূহক ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে নিয়া আৰু ইডিয়ে নিয়াৰ এক বিশেষ অভিযানত দেখৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বহু পিএফআই নেতাক অসম হাৰি যোৱা নাই এই অভিযানৰ পৰা অসমৰ বিভিন্ন জিলাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে কেইবাগৰাকীও পিএফআই নেতাক এই নেতাসকলৰ ভিতৰত আছে কোনোবা মৌলবী কোনোবা শিক্ষক বা আন কোনো ব্যৱহাৰ হৈতে জড়িত ব্যক্তি কিন্তু তেওঁলোকে পিএফআইৰ হৈতে দীৰ্ঘদিন ধৰি জড়িত হৈ আহিছে আৰু পিএফআইৰ হৈতে জড়িত হৈ বিভিন্ন ধৰণৰ কাৰ্য সংগঠিত কৰা বুলি অভিযোগ উত্থাপিত হৈছে তেনেকুৱা এক সময়তে পিএফআই নেতাসমূহক গ্ৰেপ্তাৰ কৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অসমৰ যিসমূহ পিএফআই নেতাক গ্ৰেপ্তাৰ কৰা হৈছে সেইসকলক বৰ্তমানো গুৱাহাটীৰ কাহিলিপাৰাত জেৰা চলাই থকা হৈছে তেনে সময়তে অসমৰ এগৰাকী বিধায়ক আমিনুল ইছলামে মন্তব্য কৰিছে যে চৰকাৰে আক্ৰমণমূলকভাৱে গ্ৰেপ্তাৰ কৰিছে পিএফআই নেতাসকলক আনকি আমিনুল ইছলামে ইয়াৰো সীমা চেৰাই গৈ কেৱল মুছলমানৰ ওপৰত অত্যাচাৰ কৰাৰ বাবেই পিএফআই নেতাক গ্ৰেপ্তাৰ কৰা বুলি ঘোষণা কৰিছে পিএফআই নেতাৰ সমৰ্থনত থিয় দিছে মানকাছাৰ এআইডিএফৰ বিধায়ক আমিনুল ইছলামে আমিনুল ইছলামে কিয় কি কাৰণে পিএফআই নেতাসকলৰ সংগ দিব বিচাৰিছে তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে এই সকলবোৰ মন্তব্যৰ মাজতে এতিয়া পিএফআই নেতাক গ্ৰেপ্তাৰক লৈ চলিছে ভাৰতৰ এখন ৰাজ্য কেৰেলা পিএফআই আপোনাৰ বাবৰি মছজিদ কেছত পাৰ্টি আছিল আজি তিন তালাক কেছত পাৰ্টি আছিল 370 পাৰ্টি আছিল তো সব বিভিন্ন সামাজিক কামবিলাকত তেখেত জড়িত হৈ আছে ভাৰতবৰ্ষৰ সংবিধান কেনেকৈ ৰক্ষা কৰিব পাৰি ডেমক্ৰেচি কেনেকৈ ৰক্ষা কৰিব এইবিলাক আন্দোলন কৰি আছে তো কনষ্টিটিউশ্যন ছেভ কৰা চলি আছে তেখেতসকলে 15 আগষ্ট তেখেতসকলে মাৰ্চ ফ্লাগ লৈ মাৰ্চ কৰে গোটেই টাউন টাউন ব্লাকত তো চ' এইবিলাকত দেখিছোঁ এইবিলাক হৈছে চৰকাৰৰ কিছুমান অন্যায় কিছুমান দমনমূলক নীতি চৰকাৰৰ কিছু আনকনষ্টিটিউশ্যনেল কথা চৰকাৰৰ কিছু সাম্প্ৰদায়িক কথা বতৰা তেখেতসকলে বিৰোধ কৰে তেখেতসকলে এইটো বিলিভ কৰে এইটো মহা ভাৰতবৰ্ষ এখন সকলো জাতি ধৰ্মৰ সকলো ভাষা ভাষীৰ এটা দেশ ইয়াত সকলোৱে মিলিজুলি থাকিবলৈ এইটো বিলিভ কৰে মই আচলতে যোৱাকালিৰ পৰা এইটো অলপ ষ্টাডি কৰিছোঁ যেতিয়া কেছটো বেছি আহিল কালিৰ পৰা মই অলপ ষ্টাডি কৰিছোঁ যে আচলতে পিএফআইটো অৰিজিনেলি কি হয় যিখিনি মই পালোঁ সেইখিনি এনেকুৱা ৰূপত পাইছোঁ পিএফআইৰ বন্ধ চলিছে কেৰেলা আৰএছএছ বিজেপিৰ কাৰ্যালয়ত আক্ৰমণ ঠায়ে ঠায়ে নিক্ষেপ পেট্ৰল বোমা বৃহস্পতিবাৰে দেশৰ 15খন ৰাজ্যৰ 93টা স্থানত নিজৰ কৰ্মকৰ্তাসকলক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত পিএফআইয়ে 12 ঘণ্টীয়া কেৰেলা বন্ধৰ আহ্বান জনাইছিল প্ৰতিবাদী কাৰ্যসূচীৰ সময়ত পিএফআইৰ ৰাষ্ট্ৰীয় অধ্যক্ষ এম এ ছালাম ৰাষ্ট্ৰীয় সম্পাদক নাছিৰুদ্দিন ইছলাম কেৰেলাৰ সভাপতি চি পি মহম্মদ বছিৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ গৈ শিলগুটি নিক্ষেপ কৰে পিএফআই অগ্নিসংযোগ কৰে ঠায়ে ঠায়ে আনকি আৰ এছ এছৰ কাৰ্যালয়তো অগ্নিসংযোগৰ প্ৰচেষ্টা চলায় হাৰি যোৱা নাই বিজেপিৰ কাৰ্যালয়তো নিক্ষেপ কৰা হৈছে পেট্ৰল বোমা এই ঘটনাৰ লগে লগে ৰাজ্যখনৰ তিৰুৱনন্তপুৰম কোল্লাম পাঠানমাত্ৰিতা আলাপুজা এৰনাকুলাম আদি বিভিন্ন ঠাইত প্ৰতিবাদ সাব্যস্ত কৰিছে পিএফআইৰ সমৰ্থকসকলে কেৰেলা আৰক্ষীয়ে কয় যে তেওঁলোকে ৰাজ্যখনৰ নিৰাপত্তা বৃদ্ধি কৰাৰ প্ৰয়াস কৰিছে কিন্তু আইন শৃংখলাৰ অধিক অৱনতি ঘটিছে আনহাতে গৃহমন্ত্ৰী অমিত শ্বাহে এই সমগ্ৰ ঘটনাৰ বাবে পৰ্যালোচনা বৈঠকৰ আহ্বান জনাইছে এক পৰ্যালোচনা বৈঠক কৰি অমিত শ্বাহে সমগ্ৰ দিশটোৰ ওপৰত বিশেষভাৱে আলোচনা কৰে আনহাতে বৃহস্পতিবাৰে পিএফআইৰ কৰ্মীসকলে কেৰেলাত যি প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াক লৈ সৰব হৈ পৰিছে কেৰেলা উচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ লৈছে এক সুমত গোচৰ আৰু সেই গোচৰৰ শুনানি গ্ৰহণ কৰি কেৰেলা উচ্চ ন্যায়ালয়ে কয় যে যিসকলে বন্ধ দিছে যিসকলে হৰতাল কৰিছে ই সম্পূৰ্ণৰূপে আইনমতে অবৈধ কিয় কি কাৰণে কোনে এইদৰে কেৰেলাত উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি কৰিছে তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে সেই সময়তে অসমৰ এগৰাকী বিধায়ক মানকাছাৰৰ এডিএফৰ বিধায়ক আমিনুল ইছলামে যি মন্তব্য কৰিছে সেই মন্তব্য বিশেষ তাৎপৰ্য বহন কৰিছে
মানকাছৰ এডিএফ বিধায়ক আমিনুল ইসলামে কি কাৰণত পিএফআই সমৰ্থন কৰিছে হেয়াই ৰহস্যৰ বিষয় যদি পিএফআইৰ বিৰুদ্ধে চৰকাৰৰ হাতত কোনো ধৰণৰ তথ্য নাই তেতিয়া হলে কিয় গ্ৰেপ্তাৰ কৰিছে পিএফআই নেতাসকলক যদি তথ্য আছে তেতিয়া হলে এগৰাকী বিধায়কে কত হাওক পালে পিএফআই সমৰ্থন কৰি এইদৰে ৰাজহুৱাভাৱে বক্তব্য প্ৰদান কৰাৰ সকলো বিষয় অনুসন্ধানৰ আওতালৈ অহা উচিত আৰু আমিনুল ইসলামে কি তথ্যৰ ভিত্তিত কবলৈ বিচাৰিছে যে পিএফআই এটা কেৱল সামাজিক সংগঠনহে যদি কেৱল পিএফআই সামাজিক সংগঠনহে তেতিয়া হলে পিএফআই নেতাসকলক কিয় নিয়া আৰু ইডিয়ে গ্ৰেপ্তাৰ কৰিছে তাক লৈ ৰহস্যৰ সৃষ্টি হৈছে মুঠৰ ওপৰত সমগ্ৰ ঘটনাটো দদৰ মদৰ অৱস্থাত আছে যদি আমিনুল ইসলামে এইদৰে নিষিদ্ধ ঘোষিত হবলৈ গৈ থকা এটা সংগঠনক সমৰ্থন কৰে বা পিএফআই নেতাসকলক সমৰ্থন কৰে তেতিয়াহ'লে আগন্তুক দিনত অসমৰ ৰাজনীতিয়ে কেনে মূৰ লয় সেয়া লক্ষণীয় হ'ব ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল